আপুনি বিভিন্ন সুবিধাৰ পৰা বঞ্চিত হৈছে নেকি বা আপোনাৰ মাটিবাৰীৰ সমস্যা সমাধান হোৱা নাই নেকি যদি আপুনি চৰকাৰে সুবিধাৰ পৰা বঞ্চিত হৈছে বা আপোনাৰ যদি মাটিবাৰীৰ সমস্যা সমাধান হোৱা নাই তেতিয়া হলে আমি আজি আপোনালোকক এক বিশেষ প্ৰতিবেদন দেখুৱাম হে প্ৰতিবেদন দিয়া হৈছে বিশেষ কেটামান নম্বৰ আৰু হে নম্বৰ কেটাত ফোন কৰিলে আপোনাৰ দৈনন্দিন জীৱনৰ বিভিন্ন সমস্যা সমাধান হ'ব কি হে বিশেষ নম্বৰ জানিবলৈ চাওক আমাৰ এক বিশেষ প্ৰতিবেদন দহটাকৈ জৰুৰী নম্বৰ মনত ৰাখক সমাধান হ'ব মাটিবাৰীৰ সমস্যা কেৱল ইমানেই নহয় দৈনিক জীৱনৰ কেইবাটাও সমস্যাৰ সমাধান দিব এই নম্বৰে এতিয়াই মোবাইলত ছেভ কৰক এই নম্বৰ নম্বৰ এক কোনো চৰকাৰী বিষয়ে উৎপোষ বিচাৰিলে ডায়েল কৰক 1800-345-3767 নম্বৰত নম্বৰ দুই 9435024100 নম্বৰতো দিব পাৰিব অভিযোগ নম্বৰ তিনি সুলভ মূল্যৰ দোকানীয়ে পৰিমাণতকৈ কম চাউল দিলেও ফোন কৰক 1800-345-3611 নম্বৰত নম্বৰ চাৰি বি এছ এন এল গ্ৰাহকৰ বাবে 1967 অভিযোগৰ নম্বৰ নম্বৰ পাঁচ দোকানীয়ে খুচুৰাৰ বিপৰীতে চকলেট দিলে ডায়েল কৰক 1800-345-3588 নম্বৰত নম্বৰ ছয় সঠিক ওজন নকৰাকৈ বস্তু বিক্ৰী কৰিলে ডায়েল কৰক 1800-345-3588 নম্বৰত নম্বৰ সাত মিছন বসুন্ধৰা সংক্ৰান্তীয় প্ৰশ্ন বা অভিযোগৰ বাবে ডায়েল কৰক 1800-345-3574 নম্বৰত নম্বৰ আঠ বিত্তীয় প্ৰবঞ্চনাৰ বলি হলে ডায়েল কৰক 1930 নম্বৰত নম্বৰ ন পি এম কিষাণ আঁচনিৰ নথি সম্পৰ্কীয় অসুবিধা হলে ডায়েল কৰক 0361-2800-213 নম্বৰত নম্বৰ দহ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন আঁচনিৰ ধন লাভত অসুবিধা হলে ডায়েল কৰক 1800-123-5600 নম্বৰত এই নম্বৰে যিকোনো সময়ত আপোনাৰ সমস্যাৰ সমাধান দিব পাৰে নিউজ ডেস্ক অসম লাইভ 24